মোৰ চেনেল ববিজ ৱণ্ডাৰফুল ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে। আৰু এতিয়া ৰাতিপুৱা গা চা ধুই আজৰি হ'লোঁ আৰু এতিয়া আহিছোঁ পাকঘৰলৈ ব্ৰেকফাষ্ট বনাবলৈ। আৰু দিনটোত কি কি কৰি যাওঁ আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম, তেন্তে ভিডিঅ'টো একেলগে চাই যাব। বিলাহী, আদা, নহৰু, পিঁয়াজ বহুতখিনি বইল হৈ আছে আৰু এতিয়া ইয়াতে মই আলুখিনি দি দিলোঁ। আৰু বুটখিনি সিজাওঁতে তাতে নিমখ দি থোৱা আছে, গতিকে নিমখ আৰু নিদিওঁ, এইখিনি ইয়াতে এইখিনি হ'লে এতিয়া ৰুটি বনাম। ৰাতিপুৱাৰ ব্ৰেকফাষ্ট আজি এনেকৈয়ে হৈ যাব। এয়া পাৰ মাংস। আৰু পাৰ মাংস বনাবলৈ মই লৈছোঁ আলু, আৰু এয়া পিঁয়াজ, নহৰু, আদা, জিৰা আৰু এয়া গোলমৰিচ। আৰু প্ৰথমতে মই আলুখিনি ভাজি ল'ম। কেৰাহীখন গৰম হৈছে আৰু মই ইয়াতে আলুখিনি দি দিম। আলুখিনিত নিমখ হালধি দি লৈছোঁ আৰু ইপিনে মই ভাতটো উঠাই দিছোঁ। আলুখিনি হৈ গ'ল ভাজি। ইয়াতে দিছোঁ পিঁয়াজ, এয়া নহৰু দি লৈছোঁ আৰু এয়া জিৰা পেষ্ট। আদাখিনিও দিছোঁ। আৰু এইখিনি গোলমৰিচ। গোলমৰিচ মানে হ'ল জালুক, ইয়াতে যিহেতু গোলমৰিচে কয় সেইকাৰণে মই গোলমৰিচে ক'লোঁ। এয়া ইয়াতে মই হালধি দিছোঁ আৰু এয়া নিমখ। নিমখখিনি সোৱাদ আৰু পৰিমাণ অনুযায়ী দিব। এতিয়া মছলাখিনিত অলপমান পানী দি দিছোঁ। এয়া গৰম মছলা পেষ্ট বনাই লোৱা। এয়া মাংসখিনি দি ল'লোঁ। এতিয়া
এটা এখিনি হৈ গল মই ইয়াতে পানী দি দিম ইয়াতে পানী মই আৰু অলপমান দিম যিহেতু অলপ টাইম যাব লাগিব আৰু পাৰ মাংসৰ আচলতে জোলটোহে খাব লাগে জোলটো বেছি ভাল খুলিবৰ কাৰণে মই অলপ ঢাকনিখন লগাই দিলোঁ এতিয়া এইবিলাক ভাজিখন হৈ গ'ল এইপিনে সেয়া নমাই ল'লোঁ আমাৰ মাংসখিনি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু এইপিনে এয়া হ'ল শ'ল মাছৰ আঞ্জা কাঁইট বেছি নাথাকে যে ওই ল'ৰা ছোৱালীক খোৱাবলৈ ভাল এয়া ফাইনেলি মাংস ৰেডি ভাত খোৱা এইকেইদিন বৰষুণৰ কাৰণে কাপোৰবিলাক মেলিব পৰা নাছিলোঁ যে এনেকৈ চব মেলি দিছোঁ সেইবিলাক য'ত যেনেকৈ পাওঁ সেনেকৈ মেলি দিছোঁ এতিয়া যিহেতু একদম খোলা কৰিছে আকাশখন আৰু এতিয়া বাকী থকা কাপোৰখিনিও মই লৈ যাব আহিছোঁ সবৰে ভাত পানী খোৱা হ'ল আৰু মই লৈ যাম ইয়াৰ কাপোৰবিলাক আৰু এতিয়া আবেলি সময় আৰু আমি চাহ খাব ওলাইছোঁ আবেলি নহয় সন্ধিয়াই হৈছে আৰু ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিম আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ধন্যবাদ